আজি ডিব্ৰুগড় লোকসভা সমষ্টিত শক্তি প্ৰদৰ্শন কৰিলে সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড় লোকসভা সমষ্টি বা বিজেপিৰ পাৰ্টি তো লাভ কৰাৰ পিছত আজি সোণোৱালে ডিব্ৰুগড়ত উপস্থিত হৈ নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈ সক্ষম হয় ডিব্ৰুগড় নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ পূৰ্বে এক বৃহৎ ৰেলীত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সৰ্বানন্দ সোণোৱালক এইদৰে আদৰণি জনোৱা হয় হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে আৰু ডিব্ৰুগড়ত উপস্থিত হৈ লুৰিণজ্যোতি গগৈৰ কাৰ্যত প্ৰত্যাহ্বান জনালে সৰ্বানন্দ সোণোৱালে সোণোৱালৰ সৈতে দেখা গৈছিল ডিব্ৰুগড় সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলি উপস্থিত আছিল নৱদলেক দেখা গৈছিল সঞ্জয় তাতি আৰু মন্ত্ৰী ভাস্কৰ শৰ্মা আদি সকলো উপস্থিত আছিল আৰু উজনিত আজি সৰ্বানন্দ সোণোৱালে বৃহৎ জনসমাৱেশৰ জৰিয়তে শক্তি প্ৰদৰ্শন কৰিবলৈ সক্ষম হয় আজি বিমানকোটৰ পৰা সৰ্বানন্দ সোণোৱাল ওলাই অহাৰ সময়ত সোণোৱালে নিজৰ সৈতে থকা বৃহৎ সংখ্যক সমৰ্থকক দেখুৱাই কাৰ্যত লুৰিণজ্যোতি গগৈক আজি প্ৰত্যাহ্বান জনালে বুলি ক'লেও ভুল কোৱা নহ'ব এনে বৃহৎ লোকৰ সমাগম আজি সৰ্বানন্দ সোণোৱালৰ সভাত হ'ল যি কংগ্ৰেছ তথা জাতীয় পৰিষদক স্বাভাৱিকতে চিন্তিত কৰি তুলিব এই সভাত অংশগ্ৰহণ কৰি বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলিয়ে কয় এইবাৰ অসমৰ ভিতৰত এই সমষ্টিটোত সৰ্বাধিক ভোটত সৰ্বানন্দ সোণোৱাল বিজয়ী হ'বলৈ সক্ষম হ'ব কৈছোঁ আৰু 2014 চনত যিমান ভোটত মই জিকিছিলোঁ বা 19-ত এইবাৰ যাতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক 5 লাখতকৈ অধিক ডিফাৰেঞ্চৰ কথা কৈ আছোঁ ভোটৰ ব্যৱধানত জিকাবৰ কাৰণে পাৰ্টীৰ কাৰ্যকৰ্তাসকলক কৈছোঁ লগতে AJPৰ কাৰ্যকৰ্তাসকলকো আমি আহ্বান জনাইছোঁ আৰু নিশ্চয় বিশ্বাস আছে মই যেতিয়া 2014 চনত উঠিছিলোঁ মই কৈছিলোঁ মই 1.5 লাখ ভোটত জিকিম আৰু 1,82,000 জিকিছিলোঁ 2019 চনত মই কৈছিলোঁ 3.5 লাখত জিকিম 3,62,000 জিকিছিলোঁ আৰু এইবাৰ আজিও কৈছোঁ এই মঞ্চৰ পৰা আৰু আপোনালোকক যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া 5 লাখতকৈ অধিক ভোটৰ ব্যৱধানত ডিব্ৰুগড় লোকসভা সমষ্টিত জিকিব আৰু অসমৰ চবতকৈ বেছি ভোটত জিকা এজন সাংসদ হিচাপে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমি চিনাকি দিব পাৰিম সাংবাদিকৰ সৈতে কথা বতৰা হোৱাৰ সময়ত সোণোৱালে কয় যে তেওঁ বিজয়ী হৈ তেদীৰ সৈতে মিলি ডিব্ৰুগড় সমষ্টিটোত এটা উন্নত সমষ্টিলৈ ৰূপান্তৰিত কৰিবলৈ চেষ্টা চলাব কাৰ্যকৰ্তাসকলেও আমাৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে BJP AJP আমি সন্মিলিত গণশক্তি সকলো আহি আজি এই সংকল্প ল'লোঁ যে আগন্তুক দিনত আমি ডিব্ৰুগড় লোকসভা সমষ্টি আমি ৰাইজৰ আশীৰ্বাদ লৈ আমি তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে তেখেতক দায়িত্বৰ প্ৰাণ ক্ষেত্ৰত আমি উল্লেখযোগ্য যাতে অৱদান দিব পাৰোঁ অসমৰ পৰা আৰু এই ক্ষেত্ৰত আপোনালোকে সকলোৱে দেখিছে আমাৰ জনপ্ৰিয় সাংসদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি ডাঙৰীয়াই যোৱা 10 বছৰে এই সমষ্টিটোত তেখেতে অত্যন্ত সততা নিষ্ঠাৰে কাম কৰিছে তেখেতো সমষ্টি ৰাইজৰ বাবে দিনে নেখাই কষ্ট কৰিছে গতিকে আমি একেলগে আগন্তুক দিনত দলৰ যিটো লক্ষ্য অৰ্থাৎ বিকশিত ভাৰত নিৰ্মাণ কৰাৰ যিটো লক্ষ্য এই লক্ষ্যত উপনীত হ'বৰ বাবে আমি যৌথভাৱে একেলগে মিলি কাম কৰি যাম সেইটো আমাৰ সংকল্প